Good evening everyone. So যেটো আমাৰ আছিল ফার্স্ট ক্লাসৰ ভিডিও যেটো আছিল হেতু আমাৰ আছিল আমাৰ নাম্বার সিস্টেমৰ ওপৰত আমি সেকেন্ড টপিকটো লৈ আহিলো আমি পার্সেন্টেজৰ ওপৰত ঠিক আছে পার্সেন্টেজৰ আমি বেছি বছৰ নকৰো কাৰণ আমি চাইছো আমাৰ ভিডিওবোৰ দীঘল হলে মানে বেছি সময় নিদিয়ে তো আমি ভাবিলো যে ভিডিওবোৰ শর্ট কৰিম এটা বা দুটা প্ৰশ্ন কৰিম ইম্পৰ্টেন্ট প্ৰশ্ন কৰিম আৰু তাৰ ভিতৰতে আমি বস্তুখিনি বুজাই দিয়াৰ চেষ্টা কৰিম ঠিক আছে তো এইটো প্ৰশ্ন চাব ইয়াতে কি আছে কি কৈছে এজন ব্যক্তিয়ে মাহিলী উপাৰ্জনৰ ই মাহিলী কিমান উপাৰ্জন কৰে 31% ঠিক আছে মাহিলী কিমান উপাৰ্জন কৰে 31% মাহিলী উপাৰ্জনৰ 31% আৰু 9% খৰচ কৰে কিহত খৰচ কৰে 31% খৰচ কৰে খাদ্য আৰু 9% খৰচ কৰে বস্ত্ৰ মানে কাপোৰ কানি যিকোনো বস্তু হ'ব পাৰে বাবে ব্যয় কৰে ঠিক আছে তেনেহলে ই কিমান খৰচ কৰে 31% যদি খাদ্য আৰু 9% যদি বস্ত্ৰ খৰচ কৰে তেনেহলে 31 + 9 টোটাল কিমান খৰচ কৰি আছে 40 ওকে নো প্ৰবলেম ঠিক আছে তাৰ পিছত কি কৈছে বাকিৰ 1/3 যিমানখিনি বাকি থাকে ই যদি 1000 টকা ইনকাম কৰে 1000 টকাৰ 31 টকা ইয়াত পার্সেন্ট আছে মই কৈছিলো পার্সেন্ট থকা প্ৰশ্নবোৰ আমি কি কৰিম 100 বুলি ধৰি লম আৰু 100 ত 31% মানে 31 এ হয় তো আমি পার্সেন্টটো ইউজ নকৰো 1000 টকা 31% আৰু 9 কিমান হ'ব টোটাল 40% এই 40% ই কিহত খৰচ কৰে খাদ্য আৰু বস্ত্ৰত খৰচ কৰে ওকে বাকিৰ 1/3 তেনেহলে ই যদি 1000 টকাৰ ভিতৰত 40 টকা খৰচ কৰে তেনেহলে বাকি কিমান থাকিব 60 টকা 60 টকাৰ কিমান আছে 1/3 মানে 3 ভাগৰ 1 ভাগ 3 ভাগৰ 1 ভাগ কিমান খৰচ কৰে এই 3 ভাগৰ 1 ভাগ মানে 60 3 ভাগৰ 1 ভাগ তেনেহলে 60 3 ভাগৰ 1 ভাগ কিমান হ'ব 20 60 3 ভাগৰ 1 ভাগ 20 60 3 ভাগ কৰিলে 20 কে হ'ব 1 ভাগৰ 20 থাকিব ওকে 60 3 ভাগৰ 1 ভাগ কিহত খৰচ কৰে শিক্ষা শিশুৰ শিক্ষাৰ বাবে টিউশন ফিস স্কুলৰ ফিস গাড়ীৰে অহা যোৱাৰ খৰচ যিমান আছে হেইটোৰ ওপৰত খৰচ কৰে কিমান 3 ভাগৰ 1 ভাগ তেনেহলে ই কিমান টকা খৰচ কৰে 20 টকা গাড়ীৰ ওপৰত ঠিক আছে তেওঁ প্ৰতি মাহে 4500 টকা সঞ্চয় কৰে কিমান টকা সঞ্চয় কৰে 4500 ওকে নো প্ৰবলেম সঞ্চয় কৰে যেটো খাদ্য কাপোৰ কানি আৰু শিশুৰ শিক্ষাৰ বাবে খৰচ কৰি বাকি থকা ধনৰ আধা টকাৰ সমান ই সব খৰচ কৰিলে ইয়াতে 20 টকা ইয়াতে 40 টকা কিমান খৰচ কৰিলে 60 টকা আৰু বাকি কিমান থাকিল ইয়াৰ 1000 টকাৰ ভিতৰত 60 টকা যদি খৰচ কৰে বাকি থাকিব ইয়াৰ 40 रुपीस এই 40 रुपीसৰ আধা কৈছে 4000 টকা সঞ্চয় কৰে যেটো খাদ্য কাপোৰ কানি আৰু শিশুৰ শিক্ষাৰ বাবে খৰচ কৰি বাকি থকা ধনৰ আধা টকাৰ সমান ঠিক আছে বাকি থকা ধনৰ আধা টকাৰ সমান মানে ই যিমান টকা আছে বাকি কিমান 40 টকা ইয়াৰ আধা কিমান হ'ব 20 টকা এই 20 টকা কাৰ সমান বুলি কৈছে 4500 তেনেহলে ই মাহিলী কিমান টকা আয় কৰে ঠিক আছে যদি 24500 সমান হয় তেনেহলে আমাৰ 20 যদি 4500 সমান হয় তেনেহলে 1 কাৰ সমান হ'ব 4500 divided by 20 কিন্তু ই 20 টকা আছে ই মাহিলী কিমান টকা আয় কৰে আমি কিমান ধৰিছো 1000 টকা তেনেহলে 1000 কাৰ সমান হ'ব 100 কাৰ সমান হ'ব 100 হৈ যাব 4500 divided by 20 into 100 20 ৰে 100 ক কাটিলে 5 into 45 কিমান হৈ যাব 5 into 45 22500 তাৰ মানে ই মাহিলী কিমান টকা আয় কৰে 22500 টকা ই আয় কৰে ইয়াতে আপোনালোকে বুজি পাইছে আমি যেতিয়া মই এটা কথা বাৰবাৰ কৈছো যেতিয়া আমি পার্সেন্টেজৰ প্ৰশ্ন কৰিম তেতিয়া আমি সদায় এটা বস্তু ধৰি ল'ব লাগিব 100 কাৰণ আমি জানো পার্সেন্টেজ মানে 100 বুলি থাকে সেই কাৰণে আমি 100 ধৰি লৈছো 100 ত 31% খৰচ কৰে খাদ্যত 9% খৰচ কৰে বস্ত্ৰত তেনেহলে দুটা মিলি কিমান খৰচ কৰে 40 টকা হাতত কিমান থাকে 60 টকা এই 60 টকাৰ কি কৈছে 1/3 শিশুৰ শিক্ষাৰ বাবে খৰচ কৰে শিশুৰ শিক্ষা স্কুল যাবলৈ যেটো খৰচ টিউশন ফিসৰ যেটো খৰচ গাড়ীৰ ভাড়া যেটো হেতু কাৰণে কিমান টকা খৰচ কৰে 1/3 মানে এই 60 টকা যিমান টকা থাকে তাক 3 ভাগৰ 1 ভাগ 3 ভাগৰ 1 ভাগ কিমান 20 টকা তেনেহলে ই 40 টকা খৰচ কৰে 20 টকা খৰচ টোটাল কিমান খৰচ কৰিলে 60 টকা 60 টকা খৰচ কৰিলে 1000 টকাৰ ভিতৰত 60 টকা খৰচ কৰিলে কিমান থাকে 40 টকা ওকে তাৰ পিছত কি হৈছে শিক্ষাৰ বাবে খৰচ কৰে আৰু 4500 টকাই সঞ্চয় কৰে মানে জমা কৰে যেটো কাৰ সমান যেটো খাদ্য কাপোৰ কিনি আৰু শিশু শিক্ষাৰ বাবে খৰচ কৰি বাকি থকা ধনৰ আধা তেনে বাকি থকা ধন কিমান আছিল 40 টকা ইয়াৰ আধা কিমান হ'ব 20 টকা আৰু প্ৰশ্ন মতে 20 টকা কাৰ সমান 4500 টকাৰ সমান যদি 20 টকা 4500 সমান হয় তেনেহলে আমি কিমান ধৰি লৈছো 1000 টকা কাৰ সমান হ'ব 22500 টকাৰ সমান তাৰ মানে অপচন নম্বৰ এ ইজ দি কারেক্ট आंसर ঠিক আছে তো এইটোৱে প্ৰশ্ন আছিল আমি বেছি প্ৰশ্ন নকৰো এটা দুটাকে প্ৰশ্ন কৰিম আপোনালোকে ভিডিওবোৰ চাব প্ৰশ্নবোৰ ভালকে চাব আৰু অতি শীঘ্ৰে আমি ট্ৰিক ভিডিও কিছুমান আনি আছো ডাঙৰ প্ৰশ্ন এই ডাঙৰ প্ৰশ্নটো আমি কেনেকৈ মানে কম সময়তে উলিয়াব পাৰো সেই ধৰণৰ প্ৰশ্ন আমি আনি আছো ঠিক আছে তো আপোনালোকে চেনেলটো চাই থাকিব নিজৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিব আৰু চেনেলটো লাইক কৰি দিব সাবস্ক্ৰাইব কৰিব